मैं कई जमगे तुम जो मैं भल पा कई आबलि गस्टल तुम जो ना ते मैं मानि लम से तुम मैं भल नोप गम पाने शुन भंडी कि हलो ती दूटा सदा सदा क्या लगे थी मोक मजद मैं सदा सदा समाधान कर तयी न निजे पाती लनहले भनी एजनी होय एको नकइले बुली पिसत कबि न होय एजनी हे बनी एक निजे समाधान कइल ओ भन्दे त फेला ए न मय बेला गाजे लागि दे आ ओ ओ र गइसु কথা তো কিয় 10 বার বার মাতিল তুরে বান্দৰ নিছনা মুখখন ছাবলে ইমান দেই যে বুন্দা পৰদি ৰৈছিল দেখা জেনা পালো হয়নে মই বান্দৰ নিছনা ঐ আমি হে গৰতে বহুগে নলব এহাটক লাগি থৈ বলে জি লাগে বহুত এটা বহুগ আইও দেহি মোৰ বান্দৰ জনি কিয় হন্তি কোনে নেকি তুই কি মুটকে কাম ডাঙৰ হল নেকি নহয় হন জনি তুমি এমেন आयो देही खंग तो सुना गुटे जनी जखिनिए लागिसे की कोले ओय को जा धान अवस्था ल एमेलो पाहुंगे धान किन सके पोई होतो केने गंपाली हे तुआ गंपा बोलगे कथा ने मेल खुला सेन ब खुला से जा हबो रे जा जा मैं बासन कटाम धुई बोल बगे भरते बहुत बहुत रहा मैं तमोल चाली एन लै आनगे ओय बहिया ई नाय नि घर बट्टा खले गल ओ केतिया गल हे होल आधा घंटा मान याले जे मु बेले खौते पोई हेते घर बा ओ हाजिया कमान तु निस नै ता काम कइथे बोले की दका ताके हे पाए म को को नुआरी सो त बुझाबिसन अलग तक एतिया कालीउ देखिसु तक पोई हत धान कोइया फुइसे কি দগাটা মাগজনিয়া কই ফালে ইয়াক দেখিবই নয় এতিয়া আকো কামো হমত কি সাবা জিহে তেল মাইব লগটো হয় কি তো বুঝাবন ওয়া নাকি তা আরে কোয়ে থাকো হি হে তা এখন কানে হমাবো কি ফালে উলিয়াবো কিমান বুঝাবি বুঝিলে হে কোনো কথা গুটই নি দিয়ে কিতেবা মু পড়ি জেলে বিরাট খং উঠে জানো নে তাইবা ভাল পালতে কিমানখিনি কাম কব লাগে নে হে তুই তাইও অলপ বুঝিব লাগে কথাবো অ তো হব দে মই যাও তেতিয়া হয় নি যাওগে সাগমান খাই জানো হলে না খাও দে হব
আজি আমাৰ ভালপোৱা 3 বছৰ হ'ল জাননে? তাকে চাওঁতে চাওঁতে বছৰবোৰ কেনেকৈ পাৰ হ'ল গমকে নাপালো। বোলে ফোন কৰিছে হয় নেকি? ঘৰটো চাফা কৰা হোৱাই নাই নহয়। তাকে এই কৰ গল পৰি পৰি কি হল, কিয় চিঞৰি আছ? এইজনী ক'ত আছিলি কেনো তইনো? গোটেইজনী যে জাধলি হৈ আছ, সাজি কাচি থাকিব পৰা নাই, দেখিছনে এজনীক? কি হ'লনো? ঠিকে আছে চোনটাই। ক'ত ঠিকে আছে নোটাই, ভিতৰলৈ লৈ যা, সজাৰ পৰা দেগে আলহী পাবহিয়ে হ'ল। কি হল ৰখিব কলি যে? ৰাস্তাটো চিনি পোৱা নাই দেখোন। খা বাপেকে, তই আংকল আণ্টিহঁতক ভালকৈ সুধিব লাগিছিলে। সুধিছিলোঁ, কিন্তু কেনেকৈ জানিবি, প্ৰথমবাৰ আহিছোঁ ন। আৰে ভাই, ডিজিটেল ইণ্ডিয়াৰ যুগ হয়, তই আংকল আণ্টিহঁতক লোকেশ্যনটো শ্বেয়াৰ কৰিবলৈ ক'ব নোৱাৰিলি। ৰহ, মানুহ দেখিলে সুধিব লাগিব, নহ'লে কেনেকৈ গম পাবি? তাকে পাই, দূৰ দূৰলৈকে মানুহ এটা দেখিবলৈ নাই। সেইটোৱে, মানুহ দেখাতে ৰাস্তাত সুধিব পাৰিলোহেঁতেন ন। এতিয়া মই প্ৰথমবাৰ আহিছোঁ, ধৰিব পৰা নাই ন কোনফালে যাওঁ। ৰাইটত যাওঁ নে লেফ্টত যাওঁ? দাদা শুনকচোন। কওকচোন দাদা, আপুনি হিৰণ বদলৰ ঘৰটো চিনি পায় নেকি কোনফালে যায়? মানে পৰিহঁতৰ কথা কৈছে নেকি? এই পৰিস্মিতা বুলি কয় যে, তাইৰ কথাই কৈছিলোঁ। আপোনাৰ এই তিনিআলিটো পাৰ হৈ আপোনাৰ বাওঁ চাইডে সোমাই দিলেই পাব ঘৰটো। দাদা, সেইখিনি সুধিলে গম পাম চাগে ন? সুধিলে গম পাব। ঠিক আছে দাদা, ধন্যবাদ। ঠিক আছে। তোমালোক পালাহি? পালোহি মা। এখেত মোৰ বন্ধু হয়। ব'লা। আহিলে? বাহিৰতে ওলাহি যে, বহা বহা, এইখিনিতে বহা। গাঁৱৰ পৰিৱেশটো বৰ ধুনীয়া লাগিছে। মোৰো ভাল লাগিছে। পৰি পৰি, এওঁলোকক যাচোন, আমাৰ গাঁওখন ফুৰাই আনগে। ঐ, কি হ'ল, তই ইয়াত এনেকৈ আছহি যে? মই নাযাওঁ দেই অকলে, সেইবোৰ দেখুৱাই ফুৰিবলৈ। কেলে, সিহঁতি এনেকৈ থাকিলে ভাল নাপাব নহয়। তইও যাব লাগিব। হ'ব দে, মইও যাম বাৰু। ব'ল। ব'লক আহক। লগ পাইছিলোঁ, পৰিহঁতৰ ঘৰৰ কথা সুধিছিলে। কোৰ ল'ৰা চিনি পাওঁ নি তই? নাই নাপাওঁ।
এইকেইটা ইয়াৰ কি হ'বগৈ জানো পায়, এইজনীয়ে ঠগিব যেনহে পাইছোঁ। তাকেহে, মোৰো তেনেকুৱাই লাগিছে বুজিছ। তই ল'ৰাকেইটাক কৈ গম পালি নেকি? নাজানো আৰু দেই, কোনো ল'ৰা হ'লেই নে আছে। ঐ নিপেন, এই ঘৈণীয়েৰে তোক বিচাৰি ফুৰিছে, তই হ'বলা ইয়াতে আছো, এই যা যা এই ঘৰলৈ যা। ঐ কেনি যাওঁ? এই ঘাটৰ পৰা আহোঁগৈ, তহঁতি ক'ৰ পৰা আহিলি? এয়া আমিও ঘাটৰ পৰা আহিলোঁ। হেৰি, অঁ আজি এই পৰিহঁতৰ ঘৰলৈ ল'ৰা দুটা আহিছিল, কোন গম পাওঁ নি তই? জানো পাই গম নাপাওঁ নহয়, আমাৰে গম পাব চাগে। জানো পাই কোন আহিছিলে? আহিছিলে চাগে কোনোবা ফুৰিবলৈ। হ'ব দে যা তহঁতি। অঁ যা যা। কথাটো কি? তাকেতো, তোকো কোৱা নাই, মোকো কোৱা নাই, এনেই চোন আলহী আহিলে মোক কয়ে। তাকেতো। এই হ'ব দে, কাইলৈ মই যামেই নহয়, নিজে সুধি ল'ম। ঐ দা শুনচোন, ডাঙৰ কথা এটা হ'ল নহয়, আজি মামাহঁতৰ ঘৰ ল'ৰাটো এক্সিডেণ্ট হ'ল, তই যাব লাগিব এতিয়া। অঁ কেনেকৈ হ'ল জানো? কেনেকৈ হ'ল এতিয়া মই যদি গুচি যাওঁ তাততো দুদিনমান হ'ব নহয়, তই কালকৈ থাকিবি। হ'ব, মই পৰি নহ'লে মীৰাক আনি ল'ম, তই যা, মোৰ কথা চিন্তা কৰি নাথাকিবি, তই যা। হ'ব দে। আহিলে নেব পৰেশ? জানো পাই মই সিহঁতৰ ঘৰলৈ নাই যোৱা। নহয় পৰীৰ কথা গম পোৱা নাই? পৰী বিয়া ঠিক হ'ল ন? কি, মই দেখোন গমেই নাপাওঁ। সি বাৰু ইমান দিন কি কৰিছে তাত? জানো পাই সি ইমান দিন কিনো কৰিছে তাত, মই যোৱাও নাই নহয়। তাকেইতো, তহঁতৰ দোকান খোলা আছে নাই? অঁ খোলা আছে, মই ফটকে দোকান পৰা আহি লওঁগৈ, তাৰপিছত সিহঁতৰ ঘৰৰ পৰা আহিমগৈ এপাক। অঁ যা যা, ভাইটি আছে দোকানত। ঐ আহিলি? অঁ ক'ত যাওঁ? এই অলপ আগৰ পৰা শুনো, ইমান দিন কৰিলি যে। এই নকবি আৰু বুজিছনে, ভালকৈ ঠিক হোৱাই নাই নহয় এক্সিডেণ্টৰ কেছ যে, সেইকাৰণে দিন হ'ল। অঁ তোক কথা এটা ক'বলগীয়া আছিল, কেনেকৈনো কওঁ ভাবিয়ে পোৱা নাই। কি কথা? জোন ঠিকে আছেতো? জোনৰ কথা নহয় অ', পৰীৰ কথাহে। পৰী আকৌ কি কথা? তেহেঁতি ঘৰত নাই নহয়? এই নাজানো আৰু কি হয় ঠিক নাই, তই আছ। বৈ বৈ Thank you.
ইহঁতি নাই নহয়। যোৱাকালি মই পৰিহঁতক লগ পাইছিলোঁ, চহৰলৈ গৈছে। চাচোন, তাই মোৰ লগত বাৰু তেনেকুৱা কৰিব লাগে নেকি? হ'ব দে, যি হ'ল হ'ল আৰু, এতিয়া মন বেয়া কৰি নাথাকিবি। কেতিয়া আহিব বোলে ঠিক নাই। হ'ব দে, তই তাতকৈ বহুত ভাল ছোৱালীয়ে পাবি। এতিয়া যাওঁ বৈ। অঁ চা, সন্ধিয়াও হৈ আহিছে দেখোন, বৈ যাওঁ। আহ আহ, ইয়াত ৰখি লাভ নাই, কোৱা। মই বিয়া নহওঁ। বা তইতো জানই মই কাক ভাল পাওঁ। জানো, কিন্তু তোৰ হে ভুল আছিল চা। মা ভাইটি আমি সকলোৱে তোৰ ভালৰ কথাটোকে চিন্তা কৰোঁ। ভালপোৱা আজি আছে, কাইলৈ নাই। কিন্তু তই তোৰ ভৱিষ্যতৰ কথা তই নিজে চিন্তা কৰিব লাগিব। মই তোক আগৰ পৰাই কৈছিলোঁ যে তই তাক এৰ, ঘৰত কেতিয়াও মানি নলয়। কিন্তু মই নোৱাৰোঁ বা, আজি ইমান দিনে ভাল পোৱা মই কেনেকৈ পাহৰি যাওঁ? কিন্তু তই পাহৰিবই লাগিব। মা আৰু ভাইটিৰ শপত, মোৰ শপত, আজিৰ পৰা তই তাক মনৰ পৰা উলিয়াই দে। নাই, মই আৰু ইয়াক কেনেকৈ চাই থাকিলে নহ'ব। মীৰাক লৈ সিহঁতৰ ঘৰৰ পৰাই আহোঁগৈ। অ' পলিবা। অ' তহঁতি ভালনে? ভালেই আৰু, তহঁতৰ? ভালেই ভালেই। তুমি কাহানি আহিলা? হ'ল কেইদিনমান, তহঁতৰ দেখা শুনাই নাই যে। এই কামৰ পৰা আহৰি নাপা জানানে? অ' তাই আছেনে ঘৰতে? আছে, তাই ভিতৰতে আছে। যাচোন তহঁতি বগে। অঁ ঠিক আছে। ঐ তহঁত কেনি যাওঁ? এই পুৰি ওচৰৰ পৰা আহোঁগৈ। মানে তাই বিয়াৰ ওচৰ পালেহি যে, সেইকাৰণে খবৰ এটা লওঁ বুলি আহিলোঁ। গৈছ যা, যেতিয়া আকৌ পাত নবহাবি তাই। হ'ব যা যা। অঁ ভিতৰলৈ। আমি তহঁতৰ ইয়াত বহিব অহা নাই, সঁচাই কচোন বাৰু, তই দাদাৰ লগত কিয় এনেকুৱা কৰিলি? তই কিয় কৰিলি এনেকুৱা পৰি? এবাৰো তাৰ কথা নাভাবিলি? কি কৰিলোঁ মই? মই তাক ভাল নাপাওঁ নহয়। কি ক'লি? ভাল নাপাওঁ? গোটেই গাঁওখনক সুধিবিচোন তহঁতৰ কথা। আজি 3 বছৰ কি তই তাৰ লগত নাটক কৰি আছিলি নেকি? তহঁতি বুজিবলৈ চেষ্টা কৰ, মই ঘৰৰ মতত যাব নোৱাৰোঁ নহয়। বাৰু সেইবোৰ বাদ দে, কালিলৈ গছতললৈ আহিবিচোন, সিটোক এবাৰ লগ কৰিব বিচাৰিছে। আহিবি কিন্তু, নাহিলে সি তোৰ ঘৰ লাভহি। বল মীৰা, বল। ইহঁত গ'লগৈ নি? চাহ কাপ আনিছিলোঁ, এনেই খৰধৰ কৰিলোঁ। এহেঁত দুজনী গ'লগৈ নি? ভালেই হ'ল গ'লগৈ। কিহৰ হাতক চাহ খুৱাই থাকিবলৈ আছ মা? তই যে আৰু দেই, ইমান অহংকাৰ কিন্তু ভাল নহয়। তয়ে খা। হ'ব যা যা, ময়ে খাম। মই জানিছিলোঁ তই আহিবি বুলি। কিয় মাতিছিলি সেইটো ক। তই কিয় কৰিলি মোৰ লগত এনেকুৱা?
আনৰ লগত বিয়াত কেনেকৈ বহিব পাৰিছ তই? মই যাৰ লগতে বিয়াত নবহো তই কবলৈ কোন? কি কলি? মই কোন? মই কোন? ইমান দিনে আমাৰ মৰম ভালপোৱা বিশ্বাস এইবোৰ কি মিছা আছিলে? অঁ মিছা আছিল, মই তোক ভাল নাপাওঁ। কি কলি, তই মোৰ চকুত চকুতে ক'ব পাৰিবি তই মোক ভাল নাপাওঁ বুলি? অঁ মই তোক ভাল নাপাওঁ, মই তোক হাত চুৰ কৰিছোঁ, প্লিজ মোক শান্তিত থাকিবলৈ দে। হ'ব দে, তই যদি মোক ভালেই নাপাওঁ তেনেহ'লে যা তই সুখত থাক, তোক মই আৰু অশান্তি কৰি নাথাকোঁ। অঁ ভাত বাঢ়িলো খাই লহিয়া। এ মোৰ ভোক নাই অ, তই খাই লচোন, মই পিছত খাম। ঐ তই যে খোৱা বোৱা একেবাৰে বাদ দিলি, খাই লগে বল, সদায়তো এনেকৈ নোখোৱা নোখোৱাকৈ থাকিলে কি হ'বগৈ বাৰু? যোৱা কথা গ'ল আৰু বাদ দে তাইৰ কথা ভাবি থাকিবলৈ, শুনিছ নাই? অ' জোন হাৰিছ? অ' তই আহ। ঐ যাচোন ভিতৰৰ পৰা পিয়া দুখন লৈ। অঁ ঠিক আছে। ঐ ইয়াৰ বাৰু মন চনবোৰ অলপ ঠিক হৈছেনে? নাই অ, খোৱা বোৱা যে একেবাৰে বাদ দিলে, মই কেতিয়াবা গালি পাৰিলে খাই আৰু। সকলো ঠিক হৈ যাব, কিন্তু অলপ সময় লাগিব জাননে? তাকেহে, এই যে আমাৰ ইয়াৰ জীৱনটো একেবাৰে ধ্বংস কৰি থৈ গ'ল জাননে? কোনোবা তাৰ জীৱনলৈ আহিব লাগিব, তেতিয়াহে সি তাক পাহৰিব পাৰিব। কি হয়গৈ নাজানো আৰু। এই হ'ব দে, মন চন বেয়া কৰি নাথাক, বৈচোন তিনিআলি পৰা আহোঁগৈ। যাওঁ জানো, ঘৰটো মান নাই আমাৰ, তই যা নহ'লে। একো নহয় পটককৈ আহিম, যাওঁচোন না। এ বল তেতিয়া। আহ আহ। আহ তইতো নাহো বুলি কৈছিলি। এইবোৰ বহুত কথা, পিছত কম দে, বাদ দে। অ' মা, মন থাক মন থাক মন থাক মন থাক, সারপ্রাইজ আছে। ঠিক আছে, মা বন্দি কত? ভিতৰতে আছে, তুমি বেগটো লৈ আহিবি। ঠিক আছে, মই নিছো দে। ইমান দেৰিকৈ আহিলি যে, নামাতিবি মোক, নাহো বুলি কৈছিলি নহয়, কিয় আহিলি এতিয়া? যা। আৰে চাওঁ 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 চাওঁ।
ঐ আলু এক কেজি দেচোন। হে এডাল ভৰিটো আঁতৰাচোন। কি হ'ল নো এজনী? ঐ আজি পৰি এতিয়া গম পালি সি তোক কিয় তেনেকে ক'লে? ইমান আঘাত পালে সি জীৱনত। এইবোৰ শুনাৰ পাছত তাৰ প্ৰতি মই ভাল পোৱা আৰুহে বাঢ়ি গ'ল জান।
মইতো সবজি নিবলে আইছো। হব হব তুমি যোৱা। দে দেজনি ধেমালিহে কৰিছো, গাঁওখন ভালকে চোৱাই নহল নহয়, বলা। আইঅ রে মোৰ বজনি এতিয়াহে ধুনীয়া লাগিছে। ঐ মীৰা ক'ত গ'ল? তাৰ সৌ ফালে গৈছে। ঠিক আছে হ'ব দে, এতিয়া মীৰাই মই গৈ আছো। ঐ ঐ ক'ত গৈছিলি? এই ৰুবুলৰ ওচৰৰ পৰা আহিলোগে, তহঁতি পালিহি? অঁ অঁ ই আহিছে নে? আহিছে কৃষ্ণ বাবু, সিহঁতৰ দুটা মিলন হ'লগে নহয়। মই জানিছিলোৱেই সিও যে এক ভাল পায়, পিছে সিহঁতি ক'ত এতিয়া? অঁ সেইকেইটা বল বল আমিও যাওঁ।